জনাইছো সকলোকে মোৰ অন্যটা ভিডিওলৈ আশা কৰো আপোনালোক সকলো বহুত বেছি ভালে আছে আৰু সকলে পূজা চালে খুব এনজয় কৰিলে সাগে আৰু আমিও অলপ অলপ কৈ চালো বৰ বেছি উছুৱা নাই ভিডিওকিটা আগবঢ়াইছো আপোনালোকে চাব হা পূজা চাব লাগিছে এইটো ধুনমাইনা নবহে থিয় হৈ লৈ আৰু ধুনমানে বোলে পূজা চাবলৈ গৈছে একচুৱেলি আমি আজি গৈ আছোঁ বেংকৰ অকণমান কাম আছে চ' বেংকলৈ যাওঁ বুলি ওলাই আহিলোঁ ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰি লওঁ অকণমান বজাৰো কৰিব লগা আছে আৰু বেটাক স্কুলত থৈ আহিলোঁ এতিয়া আমি গৈ আছোঁ তিনিচুকীয়া অভিমুখে আৰু পানীতোলা বেংকলৈ গৈ আছোঁ আচলতে বন্ধন বেংকলৈ অকণমান কাম আছে বেংকত সেয়েহে ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ চাই থাকিব আপোনালোকে কি দেখাওঁ কি নেদেখাওঁ ভিডিঅ'টো আৰম্ভ কৰি লৈছোঁ মাইনা পাপাৰ লগত থিয় হৈ যায় ন এইফালে একে ধুনমাইনা হাই কোৱা বেটা এইফালে চোৱা হাই কোৱাচোন হাই ক'ত যোৱা আকৌ দিয়া ক'ত গৈছা পূজা পূজা শেষেই হ'ল আকৌ পূজা চাবলৈ আছে নাই নহয় শেষত আৰু আজি বতৰটো ডাৱৰীয়া হয় মৰ্ণিঙত খুব বেছি বৰষুণ দি আছিলে এতিয়া বৰষুণটো এৰিলে এতিয়া ভাল লাগিছে বাৰু ৰ'দ দিয়া নাই আৰু এয়া চাওক এয়া হৈছে পৰিৱেশটো অঁ লেজ গৈ গৈছে আৰু ধুনমাইনাই ভাবিছে পূজা চাবলৈ গৈ আছোঁ বুলি ন দাদা বেগ নকৰিবা দেই বেংকৰ পৰা ওলালোঁ আৰু প্ৰায় এঘণ্টাতকৈ বেছিয়ে লাগিলে এতিয়া আমি গৈ আছোঁ বেটাক স্কুলৰ পৰা ল'বলৈ একেবাৰে লৈ যাওঁ যিহেতু এটা বাজি পাৰে হ'ল গতিকে আৰু মানে কি খাই চাব এতিয়া ঘৰৰ পৰা আহোঁতে ঠাণ্ডা আছিলে হাত দীঘল পিন্ধি আহিলে এতিয়া ধুনমাইনে গৰম উঠিব ন বেটা আৰু তা তুমি দাদাক নিবলৈ আহিলা নে আজি নিব আহিলা তুমি বহা আৰু এতিয়া বেটাক লৈ গৈ আছোঁ ঘৰলৈ বহুত টাইম ৰখিলোঁ অলপ আগতীয়াকৈ পালোহি 45 মিনিটমান বহা হ'ল গাড়ীত যোনযোন বহুত আগতে পাই গ'লোহি একেবাৰে লৈ যাওঁ বুলি যিহেতু ঘৰলৈ গ'লে আকৌ লগে লগে আহিবলৈ হ'ব গতিকে আৰু ধুনমাইনা নবহে আহা বহা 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 বেটা ধুনমাইনা নবহে এতিয়া আমি নিচা ওচৰলৈ গৈছো ন আৰু ধুনমাইনা একেবাৰে নবহে চিটত ঘৰটো বদমাছি ইয়াতো বদমাছি গতিকে মই আগফালে কেতিয়াও নবহোঁ কি কি পিটিকি দিব হিচাপ নাই মানে সেইটো কাৰণে এইফালে চোৱা তুমি নিচা ওচৰলৈ গৈ আছো পিটিব তোমাক আৰু ঘৰ আহি পাই আমি খাব লৈছোঁ একাপ একাপ লাল চাহ আৰু আহিলে আমাৰ ঘৰলৈ আলহী এয়া ভণ্টি আৰু ভণ্টিৰ ভণ্টি মানে ভণ্টিৰ নন্দা হয় সিহঁতি দুয়োজনী আমাৰ ঘৰলৈ আহিলে এতিয়া মই ভাত পানী বনাই আছোঁ সিহঁতক খোৱাই বোৱাই পঠাই লওঁ একদম এইখিনি টাইমত খুব বিজি আছিলোঁ গতিকে অকণমান ভণ্টিহঁতক দেখালোঁ বৰ বিশেষ ভিডিঅ' কৰিবলৈ নহ'ল খোৱাই বোৱাই দুইজনীকে পঠালোঁ আৰু গধূলি হৈ গ'লগৈ আৰু আজি হৈছে তাৰ পিছদিনা আমি আহিছোঁ সৰু ভণ্টি ঘৰলৈ সৰু ভণ্টি ঘৰত আছিলে এখন সকাম দিনত যিহেতু আহিব নোৱাৰিলোঁ গতিকে এতিয়া ৰাতি আহিছোঁ এতিয়া 8:30 বাজিছে আমি আহি পালোঁ এয়া ভণ্টিয়ে দিছে চাহ আমাৰ পৰিয়ালটো আহিছোঁ লগতে আহিছে দেউতা আৰু ভণ্টিয়ে চাহ দিছে গতিকে আমি চাহ খাই লওঁ আৰু মানুহ বহুত আছিলে মানে ভিতৰত কথা পাতি থকা আছিলে গতিকে মই মিউট কৰিব লগা হ'ল এয়া চুনচুন আমাৰ সৰু বেটা আমাৰ এখেত আৰু দেউতাক লৈ পেলাই আমি আহিলোঁ ক'ত ইয়াত আমি সোমাই আছোঁ কৈ এজনী মা পা সেইটো তুমি এইটো চুনচুন দাদা আৰু সেইটো নিচাও নিচা শুই শুই টিভি চাই আছে ন নিচা কোনটো মোবাইলত কোন সোমাই আছে সুধিছে হাই কৈ দিয়া আই ইউ পুতলা কৈ দিছে অনুযা মোক যা এই লাজত লুকুৱাই নিছে মোকখন চোৱা ইয়াত
ই শুন শুন দাদাক ভাল পায় দুন দুন অকলে খেলি আছে ন আমি লৈ যাম ন আজি আনু কি খেলিছা দেখাই দিয়াচোন এইটো কি গেম দেখাই দিয়া দেখাই দিয়া কেলি দেখাই দিয়া কি হয় দেখাই দিয়া আৰু আমাৰ ভণ্টি বিজি পুৰা খানা বোৱাত ভাত দি আছে কেৰাহী দাঙি আনিছে একদম শেষ পৰ্যায় চব আলহী আহি শেষ আমি লাষ্ট সেইটো কাৰণে একদম কেৰাহী দাঙি আনিছে কিমান খা খা বুলি আচলতে বাইক আহিলে এনেকুৱাই হ'ব লাগে ন পুৰা অ মিন্টু ওলাজি কোন আহিলা কৈ আকৌ হে হে কি আহিলে দাদা কি মোবাইলত বিজি তাৰমানে চাং আছে আৰু আমি ভাত পানী খাই বৈ আজৰি হ'লোঁ এতিয়া ভণ্টিহঁতে খাব লৈছে আৰু ভণ্টিহঁতে খাব লওঁতে মোক খুব বেছি দুখ লাগিছে কিয় জানেনে ভণ্টিহঁতে খাব লৈছে পাতত আৰু পাতত ভাত খাই মই বহুত বেছি ভাল পাওঁ আৰু ভাল লাগে আৰু আমাক পাতত নিদিলে গতিকে দুখ এটা থাকি গ'ল ভণ্টি ঘৰলৈ গৈ পেলাই সিহঁতি খাব লৈছে পাতত ধুনীয়াকৈ আৰু গতিকে মই অকণমান আপোনালোকক দেখালোঁ সঁচাকৈ খুব ধুনীয়াকৈ ভাত সাঁজ খাবলৈ ভাল লাগে মানে পাতত আৰু এতিয়া আমি খাবৰ পৰা যাবলৈ ওলালোঁ আৰু ধুনমাইনাই অকণমান কষ্ট কৰি আছে মানে খেলি আছে বস্তুখিনি লৈ ভণ্টিৰ বেটাৰ বস্তুখিনি লৈ খেলি আছে যে গতিকে সি ঘৰলৈ একদম যাবলৈ মন কৰা নাই আৰু এতিয়া ভণ্টিহঁতে ভাত খাব আমিও এতিয়া ঘৰলৈ গৈ থাকোঁ ইয়াত চাওকচোন কিমান ধুনীয়া লাগিছে পাতত ভাতখিনি আপোনালোকৰ ভাল লাগিছে নাই কমেণ্ট কৰি জনাব দেই মই কিন্তু খুবেই ভাল পাওঁ পাতত ভাত খাই পেলাই আৰু এনেকৈ ভণ্টিয়ে আমাক ভাত দিছিলে আৰু মই তাৰেই দুকপিমান ফটো মেমৰি হিচাপে থাকক বুলি ফটোকেইকপি ইয়াতে ছেভ কৰি ৰাখিলোঁ এয়া বেটা শুই উঠিছিলে আৰু এয়া আমি খেলি আছিলোঁ আপোনালোকে ভিডিঅ'টো চাগে চালেই ইমান দেৰিলৈকে সকলোকে বহুত বহুত ধন্যবাদ ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে আৰু আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ পুনৰ লগ পাম নতুন এটাৰ ভিডিঅ' সৈতে আৰু এতিয়া আমি ৰখি আছোঁ ৰেল গৈ আছে গেট পৰি আছে গতিকে ৰেলখন গৈ পোৱাৰ পিছতে আমি যাম ঘৰলৈ আৰু এতিয়া প্ৰায় 10টামানেই বাজিব হ'ল গতিকে আৰু কিনো ভিডিঅ' কৰি থাকিম আৰু বেছি দীঘল হৈ গ'লে আপোনালোকেও চাই আমনি পাব পাৰে গতিকে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে পুনৰ এবাৰ সকলোকে বহুত বহুত ধন্যবাদ বাই বাই লাভ ইউ অল বাই কৈ দিয়া বাই বাই ধুনমাইনা বাই কোৱা বাই বাই বাই